হেল্ল' বন্ধুসকল, খবৰ ভালনে? বন্ধুসকল, আমি সকলোৱে কোনো নহয় কোনো কামত পাৰদৰ্শী। পাৰদৰ্শী মানেই অল ৰেকৰ্ড কৰা নহয়, অল ৰেকৰ্ড কৰিবলৈ আপোনাৰ প্ৰয়োজন হ'ব অভাৰ স্কিল। কিন্তু আপোনাৰ মনত প্ৰশ্ন উদয় হ'ব পাৰে, মই কি তুচ্ছ বিষয়ত অভাৰ স্কিল দেখুৱালেও অল ৰেকৰ্ড কৰিব পাৰিম নেকি? হয়, আপুনিও পাৰিব, আৰু সেইটোৱে আজি আমাৰ ভিডিঅ'টিত আমি দেখুৱাম। তো বলক আমাৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। তাৰ আগতে আপোনাক এটা অনুৰোধ, আপুনি ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈকে উপভোগ কৰক, যাতে আপুনি কোনো ধৰণৰ গুৰুত্বপূৰ্ণ বিষয়সমূহ মিছ নকৰে। বিস্পি কাশাত, তেওঁ হ'ল আমাৰ ভাৰতবৰ্ষৰ নাপচাৰীৰ অধিবাসী। তেওঁ অস্ত্ৰ চলোৱাত ইমানেই পাকৈত যে আপুনি যদি আপোনাৰ নিজ চকুৰে নেদেখে তেতিয়াহ'লে আপুনি কেতিয়াও বিশ্বাস নকৰিব। বন্ধুসকল, 2018 চনৰ ফেব্ৰুৱাৰী মাহত তেওঁ এনেকুৱা ধৰণৰ ডেঞ্জাৰ শ্ব'টো দেখুৱাই ৱৰ্ল্ডত ৰেকৰ্ড কৰিবলৈ সক্ষম হয়। বন্ধুসকল, ভিডিঅ'টিত লক্ষ্য কৰক, কাছাদৰ টীমৰ এজন লোকক এটা চকীত শুৱাই দিয়া হৈছে, আৰু তাৰপিছত তাৰ পেটত এটা এটিকৈ তৰমুজ দিয়া হৈছে, আৰু তৰমুজবোৰ তেওঁ এফালৰ পৰা কাটি গৈছে তৰোৱালেৰে, আৰু তাৰ ফলতো মানুহজনৰ কোনো ধৰণৰ আঘাতপ্ৰাপ্ত হোৱা নাই। আৰু কাছাদে এনেকৈ 1 মিনিটত 1.50টি তৰমুজ কাটি বিশ্ব ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছিল। আৰু এইটো কৰাৰ পিছত তেওঁলোকৰ টীমৰ এজন লোকক এনেদৰে শুৱাই দিয়া হয়, আৰু তাৰ পেটত এটা প্লেট ৰখা হয়, আৰু তাৰ ওপৰত আন এজন শুৱে, এনেকৈ 5 জন পৰ্যন্ত শুৱে। আপুনি এবাৰ ভাবি চাওকচোন, তলত যি থাকে তাৰ কি অৱস্থা হ'ব? তেওঁলোকৰ নিত্য প্ৰেক্টিচ আৰু সহ্য ক্ষমতা বেছি হোৱাৰ বাবে তেওঁলোকৰ এনেকুৱা ধৰণৰ কৰাৰ ফলতো তেওঁলোকৰ একোৱেই নহয়। তাৰপিছত হৈছে অলগা, তাই হৈছে ইউক্ৰেইনৰ অধিবাসী। বন্ধুসকল, মাত্ৰ 30 বছৰ বয়সতেই তাই ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ সক্ষম হয়। তাইৰ এটা আচৰিত গুণ হৈছে, তাই নিজৰ ঠাইৰ মাজেৰে এটা তৰমুজ নিমিহতে ক্ৰাছ কৰি দিব পাৰে, আৰু এনেদৰে তৰমুজবিলাক ক্ৰাছ কৰি থাকোঁতে তাইৰ ঠাই তিতি যায়, আৰু যাৰ বাবে নেকি তাই কাপোৰে মুচিব লগা হয়। বন্ধুসকল, 2016 চনত তাই ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ সক্ষম হয়, আৰু তেওঁ নিমিহতে 11টি তৰমুজ ক্ৰাছ কৰি ৱৰ্ল্ড ৰেকৰ্ড কৰে। বন্ধুসকল, অলগাৰ ওজন হৈছে 89 কেজি, আৰু তাইৰ অলপমান যদি ফেট আছে, এইবিলাক কমাবৰ কাৰণে আৰু ওজন কমাবৰ কাৰণে তাই নিত্য 136 কেজি ওজনৰ 1 টন আপ ডাউন কৰি থাকে। অলগাই দৌৰৰ ক্ষেত্ৰতো কম পাৰদৰ্শী নহয়, দৌৰৰ ক্ষেত্ৰত তাই ৱৰ্ল্ডৰ ভিতৰত 3rd ৰেংক কৰিবলৈ সক্ষম হৈছিল। ড্ৰিউ বেৰিমোৰ, তাই এজনী মাৰ্কিন অভিনেত্ৰী, আৰু তাইৰ জন্ম হৈছিল কেলিবাৰ চিটিৰ 1975 চনত। বন্ধুসকল, মাত্ৰ 33 বছৰ বয়সত তাই 3টি বিষয়ত পাৰদৰ্শিতা দেখাই ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ সক্ষম হয়। তাইৰ আচৰিত পাৰদৰ্শিতাটো হৈছে, তাই প্ৰথমতে 10জন মানুহক এটা শাৰীত থিয় কৰোৱা হয়, আৰু তাৰপিছত তাই এজন এজনকৈ সকলোৰে লিপত লিপষ্টিক দি যায়, আৰু তাইক যদি এইটো কৰিবৰ কাৰণে 30 ছেকেণ্ড সময় দিয়া হয়, কিন্তু তাই মাত্ৰ 22 ছেকেণ্ডত কৰিবলৈ সক্ষম হয়। বন্ধুসকল, আপুনি যে কোনো ধৰণৰ তুচ্ছ বিষয়ত অভিজ্ঞতা দেখালে বা স্কিল দেখালেও আপুনিও যে ৱৰ্ল্ড ৰেকৰ্ড কৰিব পাৰে তাৰে প্ৰমাণ তাই। বন্ধুসকল, তাৰপিছত তাইৰ 2nd ষ্টেপ হৈছে বেনাৰ ফুটা কৰা। এনেদৰে 2টি লাইনত থিয় হৈ থকা মানুহৰ হাতত থকা বেনাৰবিলাক তাই মাত্ৰ 9 ছেকেণ্ডত ফুটা কৰিবলৈ সক্ষম হয়। বন্ধুসকল, তাৰপিছত তাই যিটো কৰে সেইটো আৰু আপুনিও কৰিব পাৰিব ইচ্ছা কৰিলে। তাই এটা ভাৰী স্কাৰ্প লৈ, হেয়াৰ স্কাৰ্প লৈ বেছি সময় থিয় হৈ থাকে। ফ্ৰান্স মুৱেলনাৰ, তেওঁ জন্ম হৈছিল অষ্ট্ৰেলিয়াত। বন্ধুসকল, বিশ্বত থকা শক্তিশালী মানুহৰ ভিতৰত শীৰ্ষত আছে তেওঁৰ দেহত ৰক বুলিও জনাজাত। বন্ধুসকল, 2017 চনত তেওঁ যিটো কাম কৰিবলৈ সক্ষম হৈছিল সেইটো শুনিলে আপুনিও আচৰিত হ'ব। ফ্ৰান্সে 2017 চনৰ এপ্ৰিল মাহত এটি হেলিকপ্টাৰ দাঙিবলৈ সক্ষম হয়, আৰু সেইটো হেলিকপ্টাৰ ওজন আছিল 6000 কেজি, আৰু তেওঁ সেই হেলিকপ্টাৰটো 30 ছেকেণ্ড পৰ্যন্ত দাঙিবলৈ সক্ষম হৈছিল।
বন্ধুসকল, তাৰ বাবেও তেওঁ ৱৰ্ল্ড ৰেকৰ্ড কৰিছিল। তাৰোপৰিও তেওঁক এনেদৰে ভান্দি দিয়া হয় আৰু চাৰি ঠাইৰ পৰা চাৰিজন মানুহে এনেদৰে বাইকেৰে টানি লোৱা হয় তেওঁৰ হাত ভৰিবিলাকক, আৰু তাৰ একোৱেই নহয়। অ' মাই গড, হাও। তো বন্ধুসকল, আজিৰ ভিডিওটো ইমানে। ভিডিওটো ভাল লাগিলে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক, লগতে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।